Digboi Suri Kandor Hote Jorito, Suror Gorot Surok Logotloi Aroki Talasi, Udhar Gorile Bozon Porimanor Hunor Gohona, Aru Onaino Bohu Hamogri. Digboi Arokitanar Ontongoto New Settlement Area Nibahi Abidur Islam Bora Boramonjil Namor, Baho Grihot Suri Kando Hong Kotito Hussil. Kotonar Kondorbot Aroki Azahar Dio Todonto Aram Hokore. Protipihi Porialtu Gorot Notokar Huzugloi Sure Nika Akfalo Dorjar Tolabani Bohu Lekadik Tokar Hunor Gohona Pohotro Hazar Nogodon Arukeba Hazar Tokar Mullor Capitolor Bason Borton Sure Suri Kori Logosil Digboitana Aroki Todonto Sole Lassit Nogoro Nibahi Jakir Hussein Norlogote Tor Potni Momi Hussenog Atokori Soyagosto Jelolo Peron Korisil Trito Potipotni Zimarpra Aroke Dangor Duta Kahor Botaru Nogot 3000 Toka Udhar Korisil. Kotonar Hondorbot Bharatiya Dondobidi Sariho Hatuano Oblique Tiniho Akidharat Eho Tirahi Oblique 2023 Nomborot Egusor Ponjon Kore. Suri Hua Hokolu Kamogri Udhar Nuhua Jelopra Punor at Agostot Jakir Hussein Hafazotot Ani Zakiro Ghorot Talasi Solwat Bujon Porimanor Hunor Gohona Kapur Kahor Bason Borton Oneno Bohu Mulloban Suri Hamogri Udhar Kori Thana Aroke Jobdokore Homproti Zakirok Hafazotot Rahi Jordar Todonto Korise Zate Baki Hamogri Homo Udhar Kori Popare Aroke Podokhepok Jonokhadone Prokhongkha Korise Digboi Prabinondo Quoro Report, All Assam News 30. Kuch tarike, Guwahati le gosilu Brahmandra asile lora phuribo karne, aru kam programo asile. Kuch tarike par ami Guwahati the thago, jua kali ami intercity data man bata hi ghor paungi, jua sai tarike jua kali. Ta iman din ami ghor na silo, amar logo nabohoto thake amar horno bo, mu logo te asite horno parati pa lora tu ahi paise hi. তাতে আহি পেলাই দেখো আমাৰ মানে গেটৰ তলাটো বন্ধ হৈ আছিলে গেটৰ তলা খুলি ভিতৰ সোমাই পেলাই দেখিছো মানে দৰজাৰ দুটা তলা আমি মাৰি থৈ গৈছিলোঁ এটা তলা ভঙা এটা তলা মানে ভেই কৰিব নোৱাই পেলাই আৰু তলত মানে আপোনাৰ টেম্পাৰ কৰিলে টেম্পাৰ কৰি পেলাই তাৰছ দেখিছো আপোনাৰ গুটিটো মানে এল ড্ৰপৰ খুলি পেলাই ভিতৰ সোমাইছে নেকি মোষ্টলি আপোনাৰ সৰু ভিতৰ দেখিছো গুটি আমাৰ ৰুম লণ্ড বন্ধ তাহেতো আমি চালো চাই পেলাই আমাৰ নৱঘৰ ৰুমৰ ফালে আহিলোঁ নবৰ ৰুমৰ ফালে আহি পেলাই দেখিছোঁ সিহঁতৰ ৰুমটো তেনেকুৱা লণ্ড বন্ধ তাৰপিছত মই একো নোচোৱাচুই কৰা নাই চোৱাচুই নকৰি পেলাই মই লগে লগে অনলাইনত গৈ পেলাই পুলিচ থানা হেৰি কৰিলোঁ আপোনাৰ কমপ্লেইন ৰেজিষ্টাৰ কৰিলোঁ ৰেজিষ্টাৰ কৰাৰ লগে লগে আমাৰ এছ পি ছাৰে মোক লগে লগে ফোন কৰিছে কৰি লোকেল থানাৰ লগতো মোক হেৰি কৰিছে আপোনাৰ কণ্টেক্ট কৰিব কৈছে অ' চি ছাৰে লগে লগে ফোন কৰিছে কিন্তু আৰে যিগৰাকী মানুহ মানে আমাৰ ঘৰত আছিলে মমি হুছেইন বুলি তেওঁ ঘৰ গিয়েকক কালি মানে কোনোবাই মাৰিলে বুলি ক'লে তেওঁ লগে লগে মোক ক'লে যে পিংকি বৰা বুলি বাইদেউ যিগৰাকী এছ আই আছে মোৰ নম্বৰ আছে আপুনি দাদা এতিয়াই ফোন কৰক তেওঁ সোনকালে আহি যাব কিমান টকা আপোনালোকৰ পৰা এতিয়ালৈকে নিলে টকা হিচাপত আমি নৱভাগৰ আমাৰ ভাগৰ তেনেকৈ আছিলে প্ৰায় 75,000 মান হ'ব পাৰে হয় আৰু সোণৰ বস্তু মেইনলি টাৰ্গেট আৰু পইচা আৰু কাঁহৰ পিতলৰ বস্তু আমাৰ মাৰ যুগৰ বহুত পুৰণা বস্তু আছিলে বান বটা বটা এনেকুৱা আছিলে তাৰপিছত আৰু সেই তেনেকৈ মানে সংগঠিত কৰিলে সোণ প্ৰায় 26-27 তোলামান হ'ব প্ৰায় 27 তোলামান হ'ব 26-27 টকাৰ মূল্য টকাৰ মূল্যৰ হিচাপে গ'লে আজিৰ ডেটত চাব গ'লে আপোনাৰ 70,000 পৰে পাৰ তোলা প্ৰায় 26-27 তোলাত সেই হিচাপে মানে মানে অংক কৰিব নোৱাৰি আৰু ধৰি লওক তেনেকুৱা কথা প্ৰশাসনে খুব ভাল আমাক ছাপৰ্ট দিছে লগে লগে এছ আই লগে লগে মই ফোন কৰা 10 মিনিটৰ ভিতৰত আহি পাই গৈছে তেওঁ লগে লগে সৰজমিন কৰিছে কৰি মেলি মোক ক'লে আপুনি এটা ভিডিঅ' কৰি লওক ভিডিঅ'টো মই কৰি ল'লোঁ তাৰপিছত তেওঁ গুচি গ'ল ৰাতি মোক আপোনাৰ হেৰি দিব ক'লে এফ আই আৰ এখন দিব ক'লে ৰাতি 8 বজাত আমি গ'লোঁ অচি ছাৰে আমাৰ লগত খুব ভাল ধুনীয়া কোঅপাৰেট কৰিছে আজি ৰাতিপুৱা মোক আপোনাৰ যিখন এফ আই এখন আনিবলৈ কাৰণে গৈছে তেতিয়া ছাৰ অতুল কুমাৰ ছাৰ আছিলে তেওঁ মোক কোঅপাৰেট কৰি পেলাই লগে লগে চাৰ্জ কৰিম বুলি কালিয়ে মোক অচি ছাৰে কৈছে যে